নমস্কাৰ বন্ধুসকল, শোণিতপুৰ গট ফাৰ্মলৈ আপোনালোকক স্বাগতম। আজি মই এটা নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। মোৰ নেপিয়াৰ খেতিডৰা আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এয়া চাওক, মই প্ৰায় 1 বিঘা মাটি ফেন্সিং মাৰি এটা বাউণ্ডৰী বনাই লৈছোঁ, বাউণ্ডৰী মাৰি দিছোঁ। আপোনাৰ ভিতৰত নেপিয়াৰ লগাইছোঁ, বাউণ্ডৰীৰ ভিতৰত নেপিয়াৰ আৰু মাকৈ আছে, মাকৈ খেতিও কৰিছোঁ। এয়া চাওক, ফেন্সিঙৰ বাউণ্ডৰীৰ ভিতৰত নেপিয়াৰ খেতি কৰিলে গৰু ছাগলীৰ পৰা যথেষ্ট ৰক্ষা পাব পাৰি। সেয়ে মই প্ৰায় 1 বিঘা মাটি ফেন্সিঙেৰে বাউণ্ডৰী মাৰি লৈছোঁ। মোৰ নেপিয়াৰখিনি যথেষ্ট ওখ হৈছে, প্ৰায় 5 ফুটৰ বেছি ওখ হৈছে। এয়া চাওক, ইফালে অলপ কাটিছিলোঁ, কটাৰ পিছত এতিয়া আকৌ নতুনকৈ গজালি আহিছে। এয়া চাওক, খুব ধুনীয়াকৈ গজালি আহিছে। এবাৰ কটা হৈছে, এইখিনি কটা নাই, এইখিনি যথেষ্ট ওখ হৈছে। ইয়াৰ পৰাও কাটি কাটি নি থাকিব লাগিব। এতিয়া যিহেতু বাৰিষা বতৰ, পথাৰলৈ ছাগলী উলিয়াব নোৱাৰি, সেয়ে মই নেপিয়াৰ কাটি কাটি খুৱাই আছোঁ। এয়া মোৰ মাকৈ খেতিখিনি ইমান ভাল নহ'ল, তথাপিও ছাগলীৰ কাৰণে চলি যায়। মই প্ৰথম মাকৈ কৰিছিলোঁ, ইমান অভিজ্ঞতা নাই মাকৈৰ ওপৰত। সেয়ে যিখিনি কৰিছিলোঁ সেইখিনি গুটি ইমান ভাল নাছিল বাবে মোৰ খেতিডৰা ইমান ভাল নহ'ল। আৰু মাকৈৰ মাজত এয়া বনৰীয়া ঘাঁহ, যথেষ্ট ওখ ওখ বনৰীয়া ঘাঁহ হৈছে। ইয়াৰ পৰাও মই বহুত সকাহ পাইছোঁ। এই বনৰীয়া ঘাঁহ কাটি কাটি মই ছাগলীক সদায় দি আছোঁ, মোৰ ছাগলীখিনিক। সিহঁতেও খুব ভাল পায় এয়া ঘাঁহ। এয়া চাওক, বৰ ধুনীয়াকৈ হৈছে ঘাঁহখিনি। মাকৈ আৰু বনৰীয়া ঘাঁহ যথেষ্ট হৈছে। এয়া চাওক, পথাৰত চাৰিওফালে পানীৰ বাবে মই ছাগলী আজিকালি উলিয়াব নোৱাৰোঁ, ঘৰতে ৰাখিবলগীয়া হৈছে। এয়া চাওক বন্ধুসকল, যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। এয়া চাওক, মোৰ গোটেইখিনি ক্ৰছ ছাগলী পোৱালি কিমান ধুনীয়াকৈ নেপিয়াৰ খাইছে। ছাগলীয়ে নেপিয়াৰ বৰ ভাল পায়। এইখিনি ক্ৰছ পোৱালি F1 আছে, F2 আছে। সিহঁতে বৰ ধুনীয়াকৈ নেপিয়াৰ খাই আছে। বন্ধুসকল, ভিডিঅ'টো যদি ভাল পাইছে লাইক এটা নিশ্চয় কৰিব, লগতে শ্বেয়াৰ কৰি দিব পাৰিলে। আপোনালোকৰ বন্ধু বান্ধৱীসকলেও যাতে ভিডিঅ'টো চাব পাৰে। এয়া চাওক, এইখিনি মোৰ মাইকী ছাগলী, সেইখিনি নেপিয়াৰ খুব ধুনীয়াকৈ খাই আছে। নেপিয়াৰ ছাগলীয়ে বৰ ভাল পায়। বন্ধুসকল, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।